মই এয়া সূৰ্য প্ৰণাম কৰিছোঁ, এয়া উদিত সূৰ্য। উদিত সূৰ্য বুলি কোৱাৰ কাৰণে অসম আৰক্ষীয়ে বৰ্ষাশ্ৰী নামৰ জে বি কলেজৰ এজনী বি এ পঢ়ি থকা ছোৱালীক কি অকথ্য নিৰ্যাতন কৰিছিল আপোনালোকে জানে। ঠিক তেনেকৈ আৰু বহু কথা আছে যিবিলাকৰ ক্ষেত্ৰত মানে ৰাজনৈতিকভাৱে অস্ত্ৰ হিচাপে যি প্ৰশাসন এই প্ৰশাসনক ব্যৱহাৰ কৰাৰ প্ৰৱণতা আহিছে, ইয়াৰো মই প্ৰতিবাদ কৰিছোঁ। আৰু এনেকৈ মাত্ৰ এটা কবিতাত উদিত সূৰ্য বুলি লিখাৰ কাৰণে বৰ্ষাশ্ৰীক কি অত্যাচাৰ কৰিছিলে আমি সকলোৱে জানো। তেওঁক জেলৰ পৰা পৰীক্ষা দিব লগা ব্যৱস্থা এই চৰকাৰে কৰিছিল। ধুবুৰী আৰক্ষী থানাত মই আমাৰ অসমৰ পৰা নিৰ্বাচিত ধুবুৰীৰ সাংসদ আৰু অল ইণ্ডিয়া ইউনাইটেড ডেম'ক্ৰেটিক ফ্ৰণ্টৰ সভাপতি বদৰুদ্দিন আজমল ডাঙৰীয়াৰ বিৰুদ্ধে আৰক্ষী থানাত এটা গোচৰ ৰুজু কৰিছোঁহি তেখেতে নাৰী জাতিক অপমান কৰা অশালীন মন্তব্যৰ বাবে। তেখেত এজন মৌলানা, তেখেত যথেষ্ট শিক্ষিত ব্যক্তি। আমাৰ দেওবন্দৰ যিটো দাৰুল উলুম তাৰ তেখেত এজন বিশিষ্ট ব্যক্তি, আৰু স্বাধীনতা আন্দোলনৰ সময়ত এই দাৰুল উলুমৰ বা জামিয়াত উলেমাই হিন্দৰ যথেষ্ট ডাঙৰ অৱদান আছিল ব্ৰিটিছৰ বিৰুদ্ধে যুদ্ধ কৰাত। কিন্তু তাৰ পৰৱৰ্তী সময়ত এই সময়ছোৱাত তেখেতৰ কি হৈছে নাজানো। তেখেতে যি সংবিধান সৃষ্টি কৰিবলৈ যি স্বাধীনতা আন্দোলনত দাৰুল উলুম আৰু দেওবন্দ আৰু আমাৰ জামিয়াত উলেমাই যেনেধৰণে কংগ্ৰেছৰ লগত হাতত হাত মিলাই যুদ্ধ কৰিছিল, তাৰ পৰৱৰ্তী সময়ত তেখেতে সেই সংবিধানৰ যিখিনি আমাৰ অধিকাৰ তাৰ বিৰুদ্ধে সংবিধান বিৰোধী অশালীন মন্তব্য কৰিছে নাৰীক অপমান কৰি। আৰু তাৰ বাবে মই ভাৰতীয় দণ্ডবিধি ধাৰাৰ 153 ক আৰু নাৰীৰ শ্লীলতা হানি কৰা 509 ধাৰাৰ অধীনত আজি এটা গোচৰ ৰুজু কৰিছোঁ। এই গোচৰত মই ধাৰা 153 অনুসৰি কেৱল সংঘৰ্ষ সৃষ্টি কৰাৰ উদ্দেশ্যে অবৈধ কাম কৰি প্ৰৰোচনা দিয়া, অবৈধ যিকোনো কাম কৰি ব্যক্তিক প্ৰৰোচনা কৰা বা এনে উদগনিৰ ফলত হ'ব পৰা সাম্প্ৰদায়িক সংঘৰ্ষৰ বিৰুদ্ধে যাতে আৰক্ষীয়ে ব্যৱস্থা লয় তাৰ বাবে অভিযোগ দাখিল কৰিছোঁ। ঠিক তেনেকৈ 153 ক অনুসৰি ধৰ্ম, জাতি, জন্মস্থান, বাসস্থান আদিৰ ভিত্তিত বিভিন্ন গোটৰ মাজত শত্ৰুতা বৃদ্ধি কৰিব পৰা এটা পৰিস্থিতি সৃষ্টি কৰাৰ বিৰুদ্ধে শান্তি সম্প্ৰীতি বজাই ৰখাৰ বাবে যেনেধৰণে আইনৰ ধাৰা আছে সেই ধাৰা অনুসৰি গোচৰ ৰুজু কৰি তেখেতৰ বিৰুদ্ধে যি আইনী ব্যৱস্থা সেয়া ল'বলৈ দাবী জনাইছোঁ। তৃতীয়তে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হৈছে যে নাৰীক সন্মান কৰে, আমাৰ দেশত নাৰী পূজা কৰে, কামৰূপত আমাৰ মানে কামাখ্যা ঘৰে ঘৰে আছে বুলি আছে। আৰু এই ক্ষেত্ৰত কিন্তু আমি ধৰ্মৰ কথা কেতিয়াও ভাবিব নালাগে যে হিন্দু ধৰ্মতে আছে, ইছলাম ধৰ্মত নাই। যিকোনো জাতিয়েই নাৰীক সন্মান দিয়ে। নেপোলিয়ন বৰ্ণাপাতে কৈছিল এগৰাকী নাৰীক শিক্ষিত কৰিলে গোটেই পৃথিৱীখন শিক্ষিত হ'ব। তেনে সময়ত তেখেতে নাৰীক পণ্য সামগ্ৰীৰ নিচিনা ব্যৱহাৰ কৰিবলৈ কৈছে, বিশেষকৈ হিন্দু নাৰীসকলৰ তেখেতে সততাৰ ওপৰত যি সময়ত আমি মহাসতী জয়মতীৰ কথা কওঁ তেনে সময়ত তেখেতে নাৰীৰ মানে অসৎ কামত লিপ্ত হয় বুলি এটা ধাৰণা দিবলৈ যত্ন কৰিছে। লগতে ইছলাম ধৰ্মৰ নাৰীসকলৰ বিষয়েও তেখেতে বেয়া কথা কৈছে, আৰু লগতে মহিলাৰ শালীনতাক অপমান কৰাৰ উদ্দেশ্যে শব্দ আৰু তেওঁ শব্দৰ যোগেৰে আঘাত দিছে। এইটো অতি দুৰ্ভাগ্যজনক কথা যে আমাৰ ৰাজ্যত মহিলা আয়োগ আছে, আমাৰ ৰাজ্যত যিসকল সক্ৰিয় সংগঠন আছে তেখেতসকলে এই বিষয়ত এতিয়াও নিচুপ হৈ আছে। আৰু মই অসম আৰক্ষীক ইতিমধ্যে কৈছিলোঁ অসম চৰকাৰক যে তেখেতসকলে নিজাববীয়াকৈ গোচৰ ৰুজু কৰিব লাগে, এনেধৰণৰ যাতে উন্মাদনা সৃষ্টি নহয়। কোনোবাই কৈছে এয়া ৰাজনৈতিক উদ্দেশ্য, কোনোবাই কৈছে মুখ্যমন্ত্ৰীৰ লগত কথা পাতি তেওঁ কৰিছে, এইবিলাক কথা আমাৰ চাবলগীয়া নহয়। কাৰণ আমি সংবিধান ৰক্ষা কৰাৰ শপত প্ৰতিজনেই লৈছোঁ, আৰু সংবিধান বহিৰ্ভূত কাম হ'লে তাৰ বাবে আমি যিসকল আমাৰ ন্যায়পালিকাত থকা হওক, কাৰ্যপালিকাত থকা হওক বা বিধায়িনী আমি দায়িত্বত থকা সকলোৰে দায়িত্ব সংবিধান ৰক্ষাৰ বাবে। আৰু সেই গতিকে আজি মই এই তিনিটা ধাৰাৰ অধীনত গোচৰ ৰুজু কৰিছোঁ। মই আশা কৰোঁ যেনেধৰণে ব্যৱস্থা ল'ব লাগে আৰক্ষীয়ে ল'ব।